লাগিলে গুছি আহিব দিয়া সো স্মার্ট এসপারাগাস এসপারাগাস এটা বিগ চিকেন চিকেন আহা রোস্টেড রোস্টেড পটেটো দেন বিন কাসারোল Life in a world that keeps changing. Think that it's progress you're making. Copy and paste pretty faces. দেখা পাইছে চাৰিওফালে বজাৰ মাজত বহি আছোঁ যিহেতু ব্লেক ফ্ৰাইডে বজাৰ কৰি আহিছিলোঁ সেয়া আপোনালোকে দেখা পালে আজি আপোনালোকক দেখুৱাম ব্লেক ফ্ৰাইডে আমি কি কি বজাৰ কৰিলোঁ নমস্কাৰ প্ৰিয় বন্ধুসকল স্বাগতম জনাইছোঁ ত্ৰিষ্ণালী ভ্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক দেখুৱাম কি কি আছে বেগত বজাৰ কি কি কৰিলোঁ সেয়া দেখুৱাম কিন্তু তাৰ আগতে আমি থেংকছ গিভিং আকৌ পাতিছিলোঁ আকৌ থেংকছ গিভিং এটা পাৰ্টিত আমাক মাতিছিলে শনিবাৰে সেই ভিডিঅ'টো এবাৰ চাই লওক তেতিয়াহ'লে তাৰপিছত আপোনালোকক দেখুৱাম কি কি আছে আৰু এটা স্পেচিয়েল বস্তু আছে অকল কাপোৰেই নহয় বায়ু নাযাবা নাযায় নাযায় কেমেৰাটোত ফাছ আছে তাক যাব লাগে এইটো এটা স্পেচিয়েল বস্তু আমাৰ আই ৰবট আমাৰ এইটো ৰবট সেয়া হয় ভেকুম ক্লিনাৰ সেইটো দেখুৱাম আনবক্সিং কৰি আপোনালোকৰ লগত একেলগে কিন্তু তাৰ আগতে চাই লওক সেই স্পেচিয়েল ভিডিঅ'টো এয়া গণেশজনৰ ঘৰলৈ আহিছোঁ আমি গণেশদেৱ উঠাইছে ফটো আৰু এইফালে চাওক খানা আমাৰ থেংকছ গিভিং শেষেই হোৱা নাই আজি হৈছে ছেটাৰডে আৰু কিমান খানা বনাইছে বা কি কি বনাইছে কৈ দিবা অকণমান macaroni fried rice egg omelette french toast plus brussels sprouts asparagus it's a big chicken chicken roasted potato then bean casserole salads then there is soup there soup as well it's soup vegetable soups it will come thanksgiving থেংক ইউ গণেশ দা অৰ্গেনাইজ কৰাৰ কাৰণে এইফালে চবে ডিনাৰ কৰি আছে ধুনীয়াকে কথা পাতি পাতি আৰু ভাল লাগিছে এইফালে মোৰ বায়ু আৰু মল্লিকাবা বহুত ধুনীয়া প্ৰিপেৰেশ্যন কৰিছা বায়ুক চেম ড্ৰেছ পিন্ধাইছো আজিও কি গৈছে বায়ুক দেখাই দিছো মুকলি পাইছে যে কি ক্ৰল বায়ু কাম কাম ইয়েছ তাৰ ড্ৰেছ দেখিলে নাই ফাৰ্ষ্ট থেংকছ গিভিং মেমৰি ভিডিঅ'টো চালে নিশ্চয় এতিয়া আপোনাক দেখুৱাম আমি ব্লেক ফ্ৰাইডে কি কি বজাৰ কৰিলোঁ মই বহুৱাই থৈছোঁ ইয়াত নহ'লে সি মোক দেখাব নিদিয়ে চিঞৰি আছে প্ৰথমে জেকেট এডিডাছৰ ব্লেক কালাৰৰ এইটো এটা জেকেট মোৰ আৰু এইটো পংকজৰ জেকেট খুব কম দামত পাইছোঁ প্ৰায় 50% অফত পাইছোঁ গতিকে কিনি আনিছিলোঁ ৰ'বা আৰু এইযোৰ মোৰ জোতা এডিডাছৰ ব্লেক কালাৰ আৰু বেক ছাইডটো চাওক ইমান কালাৰফুল এডিডাছৰ জোতা আৰু এটা বেগ কিনিছিলোঁ সৰু এনেই লৈ যাবলৈ বেগ পেক এটা স্মল বেগ তাৰপাছত দেখাম আমি বায়ুৰ কাপোৰ এতিয়া এয়া কাৰ্টাৰৰ পৰা কিনিলোঁ বায়ুৰ খ্ৰীষ্টমাছ ড্ৰেছ এযোৰ কিনি লোৱা সেইটো এটা ড্ৰেছ এটা এইটো জেকেট পেণ্ট চব আছে লোৱা এইটো নালাগে তুমি ল'ব তুমি সেইটোকে লোৱা আৰু আছে তাৰ তিনিটা আছে এইবিলাক ঘৰত পিন্ধিবলৈ এনেকুৱা জেকেট কিউট কিউট ভাল লাগিছে নাই তোমাৰ ভাল লাগিছে নাই লোৱা লোৱা এইবিলাক তোমাৰে আৰু দেই আৰু এটা ড্ৰেছ এইটো খ্ৰীষ্টমাছ ড্ৰেছ সেইটো আমি 25th December পিন্ধিম ন বায়ুৱে পিন্ধিব এইবিলাক চব বহুত কম দামত পোৱা গৈছে তাৰপাছত আৰু এটা বস্তু দেখাইছোঁ এইটো চাওক ভিক্টৰিয়া চিক্ৰেটৰ বেগ পালোঁ এইটো কিনিছিলোঁ পাৰ্ফিউম আৰু অলপ বস্তু কিনিছিলোঁ তাৰ লগত এটা বেগ গিফ্ট দিছে তেওঁলোকে এইটোৰ দাম প্ৰায় $40 এয়া আনবক্সিং কৰিছে পংকজে আমাৰ আই ৰবট ৰাতিপুৱা মানে বহুত আমাৰ লৰালৰি হয় ভেকুৱাম মাৰিবলৈ পংকজতো সময় নাপায়েই
মোৰ বহুত সময় লাগে, ঢেৰ কাম থাকে ঘৰত, গতিকে সেইটোৱে পটাপট চাফা কৰিব, কাৰণ বায়ুৱে ক্ৰল কৰি ফুৰে গোটেইখন। অঁ গুটি মাইনা, এনেকৈ বক্স কেইবাটাও আছে, ধৰিব লাগিব দাদা। ইয়েছ, এইটোতে থাকিব সি, দুটা ঘৰ, ভেকুৱামটো ঘৰ হয় এতিয়া, এইটো মেইন ভেকুৱাম। ঘূৰি থাকিব এনেকৈ, অঁ অঁ, এবাৰ ট্ৰাই কৰি চাব লাগিব। ৱেইটটো কিমান আছে তোৰ, কিমান কঠোৰ হয় চাওঁ, গধুৰ আছে, থাকিব এইটো। বায়ু এইটো পিছে পিছে তুমি ঘূৰি ফুৰিবা, তুমি ক্ৰল কৰি ফুৰা, ক্ৰল কৰি ফুৰা গোটেইখন, য'ত যি পায় তাকে খায়, দিনটো দুবাৰ ভেকুৱাম মাৰিব লাগে, এতিয়া সেইটো এৰি দিম, নিজে নিজে হৈ থাকিব, চাফা কৰি থাকিব। প্ৰথমবাৰ আমি আনিছোঁ এইটো বায়ুৰ ওপৰত ভেকুৱাম, আগতে আমি চলাই পোৱা নাই, গতিকে চাই ল'ব লাগিব। কি তোমাক বহুৱাই দিম ইয়াৰ ওপৰত, কাহিনী দেখাইছে আকৌ সি, গোটেইখন পিটপিটাই ঘূৰি ফুৰা নহয়, ৰল কৰি কৰি এতিয়া পাৰো, চিন্তা নাই, চাফা কৰি থাকিব। এইটো লুটিয়াই দেখাই দিছোঁ আপোনালোকক, এইফালে চেঞ্চৰ আছে, কিবা অবজেক্ট পালে মানে নিজে নিজে আঁতৰি আহিব তাৰ পৰা, খালী ঠাইতে ই ক্লিনিং কৰিব আৰু নিজে নিজে এইটো সোমাবগৈ, ইয়াতে চাৰ্জ ল'ব, চব অট'মেটিক চলাই দেখাম আপোনালোকক। কেলৈ চিঞৰি আছে তুমি, ক্লেপ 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 কৰি দিয়া বায়ু, ক্লেপ কৰা, ক্লেপ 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 ক্লেপ, গুড বাই, ক্লেপ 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 ক্লেপ, ইয়ে ভাল লৰা ন, আহ ক্লেপ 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 ক্লেপ, চুলিকেইডালে গজা নাই তোমাৰ, হা চুলিকেইডাল কি হৈছে, ইমান তেলখনো কিয় গজা নাই চুলি, দামটো আছিলে এইটোৰ $600, চৰি ৰুপিজ নহয়, কিন্তু আমি পালোঁ ব্লেক ফ্ৰাইডে কাৰণে $400, $200 কম, পুৰা কমত পোৱা গ'ল, সেইকাৰণে আনিলোঁ আচলতে। আৰু মই এইফালে বায়ুক খুৱাই আছোঁ, এভোকাডো বায়ু, এভোকাডো খুৱাই, এভোকাডো এভোকাডো, বাহ বঢ়িয়া, এতিয়া আৰু চাফা কৰিবহে লাগে ঘৰ বায়ু, গুড বাই, অপেন ইয়াৰ মাউথ, হা হা হা, অপেন ইয়াৰ মাউথ, হা হা হা, বায়ু সেয়া নাখাই, বদমাছ ল'ৰা বায়ু, মই যে খুৱাওঁতে ইয়াক নহয় এক ঘণ্টা লাগি যায়, এই বায়ু ৰিয়েকশ্যন চোৱা, বেয়া ফুটি পাইছে সি, কি হয় এইটো, সেয়া লাগিলে এইফালে গুচি আহিব এতিয়া অট'মেটিক, দেখিছা বায়ু, বাপা আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কাইণ্ডলি জনাব, লগতে ছাবস্ক্ৰাইব কৰি থাকিব মোৰ চেনেলটো ত্ৰিশনালী ব্লগ, অন্য এটা ভিডিঅ'লৈ মই ত্ৰিশনালী সোনকালে আহিম আপোনালোকৰ কাষলৈ, তেতিয়ালৈকে হাঁহি থাকিব, ফূৰ্তি থাকিব, টেক কেয়াৰ, বাই বাই। Do you want to know?